Hello students, welcome to part 12 of our topic-wise journey of the chapter Polynomials. I hope তোমালোকে already part 11 to চাই আহিছা because আমি step by step concept বোৰ build কৰি গৈ আছো আৰু last ভিডিঅ'ত আমি ডিসকাস কৰিছিলো algebraic identities use কৰি কেনেকৈ polynomial expand কৰিব পাৰি আৰু application based question কিছুমান আমি কৰিছিলো. So যদি তোমালোকে মিস কৰিছা then pause this video এবাৰ প্লিজ সেই পাৰ্টটো চাই ফেলে কনসেপ্টখিনি ক্লিয়াৰ কৰি লোৱা and then come right back. ভিডিঅ'টোৰ লিংক তোমালোকে description and pin comment-ত পাই যাবা. আৰু আজিৰ ভিডিঅ'টোত আমি চাম আৰু কিছুমান question based on algebraic identities, most importantly factorization of polynomials using algebraic identities. So let's continue. So আজিৰ ভিডিঅ'ত আমি চাম factorization কেনেকৈ কৰিব পাৰি using algebraic identities. এতিয়া যেনেকৈ আমি আগতে মিডল টাৰ্ম ফেক্টৰাইজেশ্যন চাইছিলো বা কিউবিক পলিনোমিয়েলৰ ফেক্টৰাইজেশ্যন আমি কৰিছিলো সো তেনেকৈ আমি এতিয়া কিছুমান আকৌ পলিনোমিয়েল পাম যিখিনি আমি এলজেব্ৰিক আইডেন্টিটি ইউজ কৰি ফেক্টৰাইজ কৰিব পাৰো কিন্তু তাৰ আগতে আমি গম পাব লাগিব না যে কোনটো কোৱেশ্চন আমি মিডল টাৰ্ম ফেক্টৰাইজ কৰিব পাৰো আৰু কোনটো কোৱেশ্চন আমি এলজেব্ৰিক আইডেন্টিটি ইউজ কৰিব পাৰো সো এতিয়া চোৱা algebraic identity use কৰাৰ কাৰণে তোমালোকে ফাৰ্স্ট কথাটো algebraic যিমান কিটা ফৰ্মুলা আছিল হেকিটা তোমালোকে ভালকে গম পাব লাগিব তোমালোকে ভালকে হেখিনি বস্তু তোমালোকৰ মাইন্ডত থাকিব লাগিব সো এতিয়া চোৱা এতিয়া এই কোৱেশ্চনটো আছে কি ফেক্টৰাইজ ইউজিং appropriate identities আৰু ফাৰ্স্ট কোৱেশ্চনটো দিছে 9x² + 6xy + y² সো এটো তো আমাৰ নরমাল তিনটা টার্মে আছে সো আমি ইয়াক মিডল টার্ম ফেক্টৰাইজেশনও কৰিব পাৰো কিন্তু মিডল টার্ম ফেক্টৰাইজেশনৰ লগতে ইয়াক আমি এলজেব্ৰিক আইডেন্টিটিও ইউজ কৰি পেলাই আমি ফেক্টৰাইজ কৰিব পাৰো এতিয়া কেনেকৈ গম পাইছো এটো বস্তু চোৱা সো এলজেব্ৰিক আইডেন্টিটি যিমান আছিল লাইক a + b হোল স্কয়াৰ চোৱা বা a - b হোল স্কয়াৰ চোৱা তাত কি আছিল a² + 2ab + b² মানে ফাৰ্স্ট টার্মটো আৰু লাস্ট টার্মটো সদায় কি হয় স্কয়াৰ টার্ম হয় হয়নে a² + 2ab + b² সো ফার্স্ট আৰু লাস্ট টার্মটো সদায় স্কয়াৰ টার্মস হয় Similarly, তোমাৰ মাইনাসৰ যেটো ফৰ্মুলা আছিল a - b হোল স্কয়াৰ তাতো সেম আছিল a² - 2ab + b². So first আৰু last numberটো কি হয় স্কয়াৰ নাম্বাৰ হয় Similarly, তোমালোকে যদি a² - b² চোৱা তাতো কি আছে দুইটা নম্বৰে স্কয়াৰ নাম্বাৰ হয় a² - b². সো হেনেকে আমি হেকিটা বস্তু আমি ৰেকগনাইজ কৰিব পাৰো যে একিটাত আমি আইডেন্টিটি এপ্লাই কৰিব পাৰিম আৰু যদি ধলে তোমাৰ এই সেম কোৱেশ্চনটোতে 9x² + 6xy + y থাকিল হয় বলে অনলি তেতিয়া হলে আমি গম পালো হয় যে এটোত আমি এলজেব্ৰিক আইডেন্টিটি ইউজ কৰিব নোৱাৰো বিকজ যেটো লাস্ট নাম্বাৰ আছে লাস্ট নাম্বাৰটো স্কয়াৰ নাম্বাৰ নহয় ঠিক আছে সো এটা সোয়া এই কোৱেশ্চনটো কেনেকৈ কৰে সো 9x² + 6xy + y² এনেকুৱা টাইপৰ কোৱেশ্চনত তুমি জাস্ট a আৰু b ৰ ভ্যালুটো বা যেটো আমাৰ x আৰু y আছে সেই টার্ম কিটা গম পালে হল মাজৰ 2ab টার্মটো অটোমেটিক্যালি ওলাই যাব কেনেকৈ যাব এটো সোয়া এটো সোয়া এটো আছে 9x² 9x² মই কেনেকৈ লিখিব পাৰিম মই লিখিব পাৰিম নে 3x হোল স্কয়াৰ বুলি ৰাইট প্লাস মাজৰ 2ab টার্মটো অলপ টাইমৰ কাৰণে বাদ দিয়া এন্ড লাস্টৰ টার্মটো কি আছে y² সো মই এটো y হোল স্কয়াৰ লিখিব পাৰিম কারেক্ট সো এতিয়া তো মই গম পালো যে এটো হৈ যাব মোৰ x টার্ম আৰু এটো হৈ যাব y টার্ম হয়নে কাৰণ এটো আছে x² আৰু এটো আছে y² তো স্কয়াৰ কিটা যদি ইগনোৰ কৰা x ৰ ভ্যালু আছে 3x আৰু y ৰ ভ্যালু আছে y ৰ ভ্যালু y আছে সো আমাৰ ফৰ্মুলাটো কি আছিল x² + twice xy + y². এটো আছিল আমাৰ মেইন ফৰ্মুলাটো এতিয়া চোৱা এটা যেহেতু x আৰু y ভ্যালুটো আমি উলাই লব পাৰিছো টার্ম কিটা উলাই লব পাৰিছো এতিয়া 2xy টার্মটো অটোমেটিক্যালি মিলি যাব আমাৰ কাৰণে সো 2x মানে কি আছে x মানে আছে 3x আৰু y মানে তো y আছে তো চোৱা 2 * 3 6 x * y xy সো মিডল টার্মটো আমি অটোমেটিক্যালি পাই গৈছো সো মিডল টার্মটো টেনশন তোমালোকে লব নালাগে তোমালোকে জাস্ট x আৰু y টার্ম কিটা বিচাৰিব ট্ৰাই কৰা ঠিক আছে সো এটো চোৱা এটো তো এতিয়া আহি গল না x² + 2xy + y² ফৰ্মত তাৰ মানে এটো হ'ব x + y হোল স্কয়াৰ হৈ গল ইজি আছিল 3x + y হোল স্কয়াৰ বুলি লিখি থব পাৰা নহয়তো তোমালোকে যেনেকৈ আগতে ফেক্টৰস লিখিছিলা তেনেকৈ 3x + y * 3x + y বুলি লিখি থব পাৰা এনেকৈ থলেও হৈ যাব I hope তোমালোকে এটো কোৱেশ্চন ইজি পাইছা এতিয়া আহাম চাও আমি আৰু কেনেকুৱা কোৱেশ্চন আছে algebraic identities related এতিয়া এই কোৱেশ্চনটো চোৱা নেক্সট কোৱেশ্চনটো কি আছে x² - y² / 100 তো আমি দেখা পাইছো যে ফাৰ্স্ট টার্ম আৰু লাস্ট টার্ম দুইটাই স্কয়াৰ নাম্বাৰ হয় দুটাই টার্ম আছে আৰু দুইটাই স্কয়াৰ নাম্বাৰ হয় সো এটো কোনটো ফৰ্মুলাত আহিব পাৰে সো এটো আহিব পাৰে আমাৰ কোনটো ফৰ্মুলা এটো আহিব পাৰে আমাৰ x² - y² ফৰ্মুলাটো which is x² - y² তাৰ মানে কি আছিল x + y * x - y
right? এবাৰ সেই নাম্বাৰ দুটা প্লাস হ'ব, সেই টার্ম দুটা প্লাস হ'ব, আৰু এবাৰ সেই টার্ম দুটা মাইনাস হ'ব, সিম্পল। এতিয়া ইয়াক আমি ভালকে সজাই লিখিলে হ'ল। সো ইয়াতে x স্কয়াৰ মানে ফার্স্ট টার্মটো কি আছে x হোল স্কয়াৰ। সো এটো হৈ গ'ল আমাৰ x স্কয়াৰ টার্মটো মাইনাস y স্কয়াৰ বাই 100। y স্কয়াৰ বাই 100 ক মই কেনেকৈ লিখিব পাৰিম? মই লিখিব পাৰিম y বাই 10 হোল স্কয়াৰ কে লিখিব পাৰিম। তোমালোকৰ লজ অফ এক্সপোনেন্ট আই হোপ তোমালোকৰ ক্লিয়াৰ হৈ আছে। যেতিয়া এনেকৈ হোল স্কয়াৰ থাকে তাৰ মানে স্কয়াৰটো দুইটাৰ ওপৰতে এপ্লাই হ'ব। সো আমি বেসিক্যালি যদি এটো আকৌ ব্ৰেক কৰো কি হ'ব? y স্কয়াৰ ডিভাইডেড বাই 10 স্কয়াৰ মানে হুইচ ইজ 100। সো আমি পাই গলো আমাৰ x আৰু y টার্ম কিটা, রাইট? এটো হ'ব আমাৰ x স্কয়াৰ টার্ম আৰু এটো হ'ব আমাৰ y স্কয়াৰ টার্ম। সো ইয়াক যদি আমি এটা ব্ৰেক কৰি লিখো আমি কি পাম? আমি পাম x প্লাস y, y মানে আছে y বাই 10 আৰু এবাৰ লিখিম x মাইনাস y, y মানে আছে y বাই 10। বুজি পাইছা তোমালোকে? সো এনেকৈ আমি এলজেব্ৰিক আইডেন্টিটি কোনটো এপ্লাই হ'ব হেতু আমি কোৱেশ্চনটো চালে ভালদৰে গম পাম, ঠিক আছে? আৰু তাৰ আগতে তোমালোকৰ এলজেব্ৰিক আইডেন্টিটিজ খিনি ভালদৰে মুখস্থ হৈ থাকিব লাগিব। এতিয়া আহা আমি নেক্সট কোৱেশ্চনটো চাও। নেক্সট কোৱেশ্চনটো আছে আমাৰ কোনটো? 4x স্কয়াৰ প্লাস 9y স্কয়াৰ প্লাস 16z স্কয়াৰ প্লাস 12xy মাইনাস 24yz মাইনাস 16zx। সো এটো এটা তোমালোকে চাই ফেলে গম পাইছানে কোনটো আইডেন্টিটি এপ্লাই হ'ব? এইটোত কোনটো আইডেন্টিটি এপ্লাই হ'ব? এইটো হ'ব x প্লাস y প্লাস z হোল স্কয়াৰ আইডেন্টিটিটো। মই এবাৰ ফৰ্মুলাটো তোমালোকক লিখি দিছো সাইডত। এইটোত এপ্লাই হ'ব আমাৰ x প্লাস y প্লাস z হোল স্কয়াৰ আইডেন্টিটি which is x স্কয়াৰ প্লাস y স্কয়াৰ প্লাস z স্কয়াৰ প্লাস 2xy প্লাস 2yz আৰু প্লাস 2zx। তো এইটো চাব গ'লে তো ইজি আছিল, বাট দেন এই কোৱেশ্চনটো অলপমান কমপ্লিকেটেড হয়। কিয় কমপ্লিকেটেড হয় চোৱা। ইয়াতে আমাৰ যেটো ফৰ্মুলা আছে, ফৰ্মুলাটোত কি আছে? গোটেইটা টার্ম পজিটিভ আছে, কিন্তু ইয়াতে আমাৰ যেটো কোৱেশ্চন আছে, কোৱেশ্চনত আমাৰ দুটা টার্ম কিন্তু নেগেটিভ আছে, হয়নে? সো তাৰ কাৰণে আমি কি কৰিম? বেছি চিন্তা কৰিব নালাগে। তাৰ কাৰণে ফাৰ্ষ্টতে আমি x y আৰু z টার্ম কিটা উলাই লওঁ, তাৰপিছত অটোমেটিকলি দেখা যাব কি হয়। সো ফার্স্ট টার্মটো সব 4x স্কয়াৰ, দুইটা স্কয়াৰ নাম্বাৰ হয়। সো এটো মই কি লিখিব পাৰিম? 2x হোল স্কয়াৰ। নেক্সট কি আছে? 9y স্কয়াৰ, 9y স্কয়াৰ দুইটা স্কয়াৰ নাম্বাৰ হয়। সো লিখিব পাৰিম মই 3y হোল স্কয়াৰ। আৰু তাৰ পিছৰ নাম্বাৰটো আছে কি? 16z স্কয়াৰ, তাৰ মানে 4z হোল স্কয়াৰ। এনেকৈ লিখিব পাৰিম। তাৰ মানে এতিয়া যদি তোমালোকে কম্পেয়াৰ কৰা, তোমালোকে কি কি টার্ম পালা? x স্কয়াৰ, y স্কয়াৰ আৰু z স্কয়াৰ, এইকেইটা টার্ম পাই গলো। তাৰ মানে x y আৰু z ৰ টার্মস কিটা পালো আমি। x মানে হ'ব twice x, y মানে হ'ব 3y and z মানে হ'ব 4z। ঠিক আছে? এতিয়া আমি ফৰ্মুলা মতে যি টার্ম আহে আমি সেইখিনি লিখি যাম। মাইনাসৰ চিন্তাটো আমি একদম লাষ্টত কৰিম। নেক্সট আছে আমাৰ 2xy। সো লিখা twice 2 into xy, x মানে কি আছে? twice x আৰু y মানে কি আছে? 3y। তাৰপিছত কি আছে? 2yz, 2y মানে কি আছে? 3y আৰু z মানে কি আছে? z মানে আছে 4z। ইজি। এণ্ড দেন লাষ্টত কি আছে আমাৰ? 2zx, 2 into z মানে আছে 4z আৰু x মানে আছে twice x। এইখিনিলৈকে তো লিখা হৈ গ'ল আমাৰ। এতিয়া আমাৰ ভ্যালু হিচাপে যিমানখিনি আছিল গোটেইখিনি ধুনীয়াকৈ মিলি আছে, ৰাইট? এতিয়া আমি মিলাব লাগে সাইনটো। এতিয়া তোমালোকে তাৰ কাৰণে এটা বস্তু চোৱা যে য'ত য'ত নেগেটিভ আছে তাত কমন টার্ম কি আছে? সো য'ত নেগেটিভ আছে আমি দেখা পাইছো কি তাতে z টো কমন টার্ম আছে, হয়নে? চোৱা, কাৰণ ইয়াতে চোৱা ইয়াতে x আৰু y দুইটা আছিল, কিন্তু ইয়াতে তো পজিটিভ আছে। সো সেই কাৰণে এই দুটা টার্মৰ এটা মাইনাস হ'ব নোৱাৰে, হয়নে? সো আমি দেখা পাইছো কি য'ত z আছে তাতে মাইনাস সাইনটো আছে। তাৰ মানে আমাৰ কাৰণে যেটো z আছে, z টো হ'ব নেগেটিভ টার্ম। সো হেতু কাৰণে কি কৰিবা তোমালোকে? ইয়াতে লিখি দিবা মাইনাস 4z হোল স্কয়াৰ। এতিয়া চোৱা, মাইনাস 4z হোল স্কয়াৰ যেতিয়া কৰিছা, যেহেতু স্কয়াৰ কৰি আছা, সো মাইনাস টো এনেও ভ্যালু নাই আকো। সো আমি 16z স্কয়াৰ পাম। তাৰ পিছত আমাৰ চোৱা ইয়াতে এটা z আহি আছে, সো ইয়াতে সেই কাৰণে মাইনাস 4z কৰি দিছো। এতিয়া কি হ'ব চোৱা, প্লাসে মাইনাসে মাইনাস 3 2 যা 6, 6 4 যা 24 আৰু y into z মানে yz মিলি আছে আমাৰ। সিমিলারলি ইয়াতে আমাৰ z আহি আছে, সো ইয়াতে তুমি এটা মাইনাস সাইন দি দিয়া। সো কি হ'ব তেতিয়া? প্লাসে মাইনাসে মাইনাস 2 4 যা 8, 8 2 যা 16 z আৰু x। বুজি পাইছা? সো ফার্স্টতে তোমালোকে কি কৰিবা? প্লাসে থাকক বা মাইনাসে থাকক, তোমালোকৰ ফার্স্ট স্টেপটো হ'ল x y আৰু z ৰ যিকেইটা টার্ম আছে সেই টার্ম কেইটা উলিয়াই লোৱা। তাৰ পাছত ফৰ্মুলা মতে 2xy 2yz আৰু 2zx বহাই দিয়া। তাৰ পিছত তোমালোকে চোৱা যদি মাইনাস থাকে, যে মাইনাস থাকা টার্ম কিটাত কমন লেটাৰ কোনটো আছে বা কমন ভেৰিয়েবল কোনটো আছে।
আমি দেখা পাইছোঁ জেড আছে চ' সেইকাৰণে জেডৰ টাৰ্মকেইটা হৈ গৈছে মাইনাছ এতিয়াতো আমাৰ গোটেইখিনি ফৰ্মুলা মতে আহি গ'ল ন চোৱা টুৱাইচ এক্স ৱাই প্লাছ টুৱাইচ ৱাই জেড প্লাছ টুৱাইচ জেড এক্স গোটেইকেইটা ফৰ্মুলা মতে আহি গ'ল ফৰ্মুলা মতে যিহেতু আহি গৈছে চ' আমি কি লিখিব পাৰিম এতিয়া এক্স প্লাছ ৱাই প্লাছ জেড জেড মানে আছে মাইনাছ 4z হোল স্কুৱেৰ see so এতিয়া আমি সিম্পলিফাই কৰি যদি লিখো 2x plus 3y plus a minus 4z whole square বাস এনেকে লিখি থলে হ'ব তোমালোকে যদি মন কৰা 2x plus 3y minus 4z into 2x plus 3y minus 4z ও লিখিব পাৰা বুজি পাইছা তোমালোকে এনেকুৱা ধৰণৰ কোৱেশ্চন তোমালোকে ভালকে চাই যাবা দেই নেক্সট কোৱেশ্চনটো চোৱা নেক্সট কোৱেশ্চনটো আৰু ইন্টাৰেষ্টিং বিকজ নেক্সট কোৱেশ্চনটোত একটো মাইনাছ আছে তাৰে ওপৰত ৰুট ওভাৰ থকা নাম্বাৰ কিছুমানো আছে এই কোৱেশ্চনটো তোমালোকে ভালদৰে চাই যাবা এইটো এক্সামৰ পইণ্ট অফ ভিউৰ পৰাও ইম্পৰ্টেণ্ট কাৰণ এই কোৱেশ্চনটোৰ কাৰণে তোমালোকক লগা হ'ব ক্ৰিটিকেল থিংকিং চ' চোৱা এতিয়া ফাৰ্ষ্ট বস্তুটো হ'ল কি ফাৰ্ষ্ট নাম্বাৰটোতে আমাৰ দেখা পাইছোঁ কি 2x স্কুৱেৰ আছে তাৰমানে ফাৰ্ষ্ট নাম্বাৰটো আমাৰ স্কুৱেৰ নাম্বাৰে নহয় চ' এতিয়া আমি তাক কি কৰিম চ' যদি স্কুৱেৰ নাম্বাৰ নহয় আমিতো আইডেণ্টিটি এপ্লাই কৰিবৰ কাৰণে তাক স্কুৱেৰ নাম্বাৰ বনাব লাগিব ন চ' সেইকাৰণে আমি তাক লিখিম root over 2x whole square বুলি চোৱা root over 2x whole square square to দুইটাৰ ওপৰত এপ্লাই হ'ব root over 2 square মানে 2 x square মানে x square বুজি পাইছা নেক্সট আহিল আমাৰ y square তাৰ পিছত আহিলে আমাৰ root over 8z square because এইটো তো স্কয়াৰ নাম্বাৰ নহয় কিন্তু তাক যদি আমি স্কয়াৰ নাম্বাৰৰ ফৰ্মত লিখিব লাগে আমি তো root over 8 বুলি লিখিব লাগিব হয়নে এটা চোৱা এতিয়া আহিল আমাৰ প্লাস আমি তো টার্ম কিটা পাই গলো ন রাইট টার্ম কিটা পাই গৈছো যে আমি দিস ইজ x স্কয়ার দিস ইজ y স্কয়ার আৰু দিস ইজ z স্কয়ার সো এই কাৰণে আমাৰ x মানে হ'ব √2x y মানে হ'ব তো y আৰু z মানে হ'ব √8z এতিয়া আমি according to formula next যিকিটা টার্ম আছে সেই টার্ম কিটা লিখি ল বাকি প্লাস মাইনাস এন্ড ইয়াতে যে 2√2 বা 4√2 আছে এইখিনি আমি একদম লাষ্টত মাথা মাৰিম ঠিক আছে সো এইটো চোৱা 2x y plus 2yz plus 2zx zx x মানে আছে √2x এতিয়া চোৱা এতিয়া আমি নাম্বাৰছ খিনি মিলাও ফাৰ্ষ্টতে x স্কয়াৰ y স্কয়াৰ z স্কয়াৰ এইটা টাৰ্মটো ধুনিয়াকে মিলি আছে হয়নে Second কি আছে আমাৰ 2√2xy so ইয়াতে চোৱা 2 আৰু √2 যদি মাল্টিপ্লাই কৰা you will get 2√2 x into y xy মিলি আছে ধুনিয়াকে so আমাৰ কাৰণে ফাৰ্স্ট সেকেন্ড থাৰ্ড ফোৰ্থ এইটা টাৰ্ম মিলি আছে ৰাইট এটা লাষ্ট দুটা টাৰ্ম মিলাব লাগে কাৰণ লাষ্ট টাৰ্মটোত কি আছে চোৱা লাষ্ট টাৰ্মটোত আছে আমাৰ 4√2yz বাট ইয়াতে আছে আমাৰ 2 into y into √8z so এতিয়া কি কৰিম আমি √8 ক এতিয়া ব্ৰেক কৰিম এইটো কেনেকৈ ব্ৰেক কৰিব পাৰি তোমালোকে ক্লাস 8 ত পাইছা ন যে 8 ক আমি কেনেকৈ লিখিব পাৰিম 2 4 * 8 2 2 * 4 এতিয়া চোৱা ইয়াতে এই 2 টোৰ পেয়াৰ আছে ন সো পেয়াৰ আছে কাৰণে ইয়াৰ পৰা অকল এটা টো আহি যাব আৰু যাৰ পেয়াৰ নাই তাৰ লগত কি থাকি যাব √ওভাৰ থাকি যাব হয়নে তো চোৱা এটো মই কি লিখিম এতিয়া x স্কয়াৰ y স্কয়াৰ z স্কয়াৰ এটো তোমালোকে 2√2 লিখিব পাৰা নিলিখিলেও কথা নাই 2 into √2x into y plus 2 into y into 2√2z বুজি পাইছা নে যেহেতু ইয়াতে 2 টোৰ পেয়াৰ আছিল সো এই কাৰণে এটো √ওভাৰৰ বাহিৰত আহি গল আৰু এটা টোৰ পেয়াৰ নাছিল সো হি √ওভাৰৰ ভিতৰত থাকি গল সো আমি √8 ক লিখিছো 2√2x বুলি বুজি পাইছা তোমালোকে প্লাস 2 into ইয়াতো চোৱা again 2√2z into √2x ইয়াতে যেটো এই √8 টো আছিল এই √8 টোক লিখিছো মই 2√2zx কৰি পেলাই ঠিক আছে নে এতিয়া চোৱা এতিয়া আবার ক্যালকুলেশন খিনি চোৱা সাইন খিনি আমি এতিয়ালৈকে ঠিক কৰা নাই হা এটা জাস্ট ক্যালকুলেশন খিনি চোৱা ফার্স্ট টার্ম ঠিক আছে 2√2xy 2√2xy ধুনিয়াকে মিলি আছে সেকেন্ড টার্ম তো চোৱা 2 2 * 4 4 into √2 4√2 y into z yz মিলি আছে and then তুমি চোৱা 2 2 * 4
আৰু √2 ইনটু √2 মানে কিমান √2 ইনটু √2 মানে 2 √2 গুচি যাব হয়নে so 2 2 যা 4 4 ইনটু 2 হৈ যাব আমাৰ 8 আৰু x আৰু z মিলি পেলাই zx তো এতিয়া আমাৰ নম্বৰৰ প্ৰবলেমখিনি সলভ হ'ল এতিয়া চোৱা মাইনাস ক'ত আহিব তো চোৱা মাইনাস থকা যিকেইটা টাৰ্ম আছে সেই টাৰ্মকেইটাত কমন এলফাবেট কি আছে so মাইনাস থকা টাৰ্মকেইটাত আমাৰ কমন এলফাবেট আছে x so x য'ত য'ত আছে তাতে তাতে নেগেটিভ নম্বৰ আহি আছে তাৰমানে এইবাৰ আমাৰ কাৰণে কি হ'ব x টো হ'ব নেগেটিভ টাৰ্ম so এতিয়া আকৌ ফাৰ্স্ট স্টেপত গৈ x কিটা আমি নেগেটিভ কৰিব লাগিব এটো চোৱা য'ত য'ত x আছে সেইকেইটা আমি সব নেগেটিভ বনাব লগা হৈছে ইয়াতে চোৱা ইয়াতে মাইনাস আহিল ইয়াতেও মাইনাস আহি যাব আৰু লাষ্টত থকা এই টাৰ্মটোতো মাইনাস আহি যাব বাস হৈ গ'ল আমাৰ এটা বুজি পাইছানে তোমালোকে চোৱা এবাৰ ভালকে এই কোৱেশ্চনটো কিন্তু ভালকে প্ৰেক্টিস কৰিবা দে 2xy plus 2yz plus 2zx তো মই তোমালোকে বুজি পাবৰ কাৰণে যিমান পাৰো সিমান সিম্পল কে ব্ৰেক ডাউন কৰি each and every step explain কৰি গৈ আছো so তোমালোকে ভালদৰে প্ৰেক্টিস কৰিবা so এতিয়া আমাৰ আহি গ'ল ন ফৰ্মুলাত x² + y² + z² plus 2xy plus 2yz plus 2zx so এতিয়া আমি কি কৰিম আমি বঢ়িয়াকে আইডেন্টিটি এপ্লাই কৰি দিম which is x মানে কি আছিল -√2x plus y মানে তো y আছিল and z মানে √8z whole square so এটো হৈ গ'ল x plus y plus z whole square বুজি পাইছা তোমালোকে I hope বুজি পাইছা আজি আমি কি কৰিলো স্কয়াৰ বেস যিমান কিটা আইডেন্টিটি আছিল হেকিটা আইডেন্টিটি এপ্লাই কৰি পেলাই এই কিটা ফ্যাক্টৰাইজ কৰিব শিকিলো এটা তোমালোকে যেটা এক্সামত কৰিবা তোমালোকে জাস্ট এই কিতাপ টাৰ্মস কিটা ভালকে লিখিলে হল মই যে এইবোৰ এই যে ইয়েলো আৰু ব্লু কালাৰত মই যিখিনি লিখিছো এখিনি তোমালোকে লিখা দৰকাৰ নাই এখিনি মই এটা লিখি গৈছো সো দ্যাট তোমালোকৰ কনসেপ্টখিনি পুৰা ক্লিয়াৰ হয় কোনটো ভ্যালু কেনেকৈ আহিছে এখিনি যাতে তোমালোকে গম পোৱা ঠিক আছে I hope তোমালোকে বুজি পাইছা এটা নেক্সট ক্লাছত আমি আৰু কিছুমান আইডেন্টিটি বেসড ফ্যাক্টৰাইজেশন কৰিম so এখিনি বস্তু ভালদৰে প্ৰেক্টিস কৰা আইডেন্টিটি খিনি ভালদৰে প্ৰেক্টিস কৰা and I'll see you in the next video if you are still here then you are not just surviving math you are learning it drop any emoji in the comment section যদি তুমি আজি কিবা এটা নতুন বস্তু শিকিব পাৰিলা আৰু এই ভিডিওটো তোমাৰ ক্লাসমেটস বা ফ্ৰেণ্ডছক শেয়াৰ কৰিবলৈ নাপাহৰিবা যোনে ম্যাথমেটিক্স বেয়া পায় and I will see you in the next one